বন্য জীৱকুলৰ প্ৰতি থকা মৰমৰ বাবে আগবাঢ়ি আহিল দুখনকৈ গাঁৱৰ ৰাইজ। চাৰিখনকৈ চাৰিচকীয়া বাহনত কেইবা শতাধিক কলগছ আনি মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ হাতীৰ খাদ্যৰ বাবে যোগান ধৰিলে গাঁৱৰ ৰাইজে। অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ গৃহগাঁও বজালিৰ উজান বৰবৰীৰ গঞা ৰাইজৰ উদ্যোগত তথা সংসবাহিনী যুৱ সংঘৰ লগতে উজান বৰবৰী ভলীবল প্ৰশিক্ষণ কেন্দ্ৰৰ সহযোগত আৰু কৰ্দৈগুৰি গঞা ৰাইজৰ লগতে কৰ্দৈগুৰি বংশীগোপাল ক্ৰিকেট ক্লাবৰ কেইবাজনো যুৱকে আজি চাৰিখনকৈ বাহনত কেইবা শতাধিক কলগছ মানাহলৈ আনি মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ বিভাগীয় হাতীৰ বাবে খাদ্য হিচাপে যোগান ধৰে। দুয়োখন গাঁৱৰ ৰাজহুৱা বাৰ্ষিক নাম কীৰ্তনত প্ৰতিটো পৰিয়ালে পদূলিত ৰোপণ কৰা কলগছসমূহ নাম কীৰ্তনৰ অন্তত পেলাই নিদি এনেদৰে মানাহৰ হাতীৰ বাবে যোগান ধৰা কাৰ্যক প্ৰকৃতিপ্ৰেমী ৰাইজে এতিয়া ভূয়সী প্ৰশংসা কৰিছে। আজি আমি আমাৰ যোৱাকালি হৈ যোৱা বংশীগোপাল নামঘৰ প্ৰতিষ্ঠা দিৱসৰ যিখিনি ব্যৱহৃত কলপুলি আছিলে সেইখিনি বংশীগোপাল ক্ৰিকেট ক্লাব কৰ্জয়গুৰিৰ সহযোগত আমি মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ হাতীৰ খাদ্য হিচাপে ইয়ালৈ লৈ আহিছোঁ, হাতীৰ খাদ্য যোগান ধৰিবলৈ। কাৰণ যিহেতু আমাৰ এইবিলাক কলপুলি আমি আমাৰ গাঁৱত প্ৰতি বছৰ এনেকৈ কমচে কম আপোনাৰ 350 জোপাৰ ওপৰত কলপুলি আমাৰ ৱেষ্টেজ হৈ যায়। তো এইবাৰ গতিকে আমি ভাবিলোঁ যিহেতু আমাৰ হাতী আৰু মানুহৰ মাজত খাদ্যৰ বাবে এটা সংঘাতৰ সৃষ্টি হৈ আছে, আমাৰ ওচৰৰ পাজৰৰ যিবিলাক গাঁও আছে মানস অভয়াৰণ্যৰ সেইবিলাকত হাতী মানুহৰ সংঘাত খাদ্যৰ বাবে আমি দেখিবলৈ পোৱা গৈছে। গতিকে ভাবিছোঁ এইবিলাক ৱেষ্টেজ হৈ যোৱা আমাৰ যিখিনি কলপুলি আছে সেইখিনি আমি হাতীৰ খাদ্য হিচাপে আমি যোগান ধৰিব পাৰোঁ।